नमस्कार बंधुस्क पारिजात नार्सारी अखमलै मय रीता मालाकारे आपनालोकक स्वागतम जानाइछो। बंधुस्क नारिकलर बाकलिर परा आमी केनेकै सहजते घरते ककपीत प्रस्तुत करिब पारो एइ बिषये आपनालोकक सबिशेष जानाम। सबिशेष जानिबर बाबे आमार भिडियोटो आपनालोके प्लीज सम्पूर्णकै चाब आरु चाइ जदि भाल लागे तेनेहले लाइक करिब, कमेन्ट्स करिब आरु सबस्क्राइब करिब आरु काखते थका बेल आइकनटो क्लिक करिब जाते नतुन भिडियोर नटिफिकेशनबोर आपनालोके पाइ थाके। बंधुसकल एया सब नारिकलर बाकलि एनेकै पिस पिसकै उलाय नारिकल काटिले आरु आमि नारिकलर बाकलिबो एने पेलाइ दिउ, किन्तु आजि इयार परा केनेकै ककपि तुलियाम आपनालोकक देखुवाइछो। प्रथमे एया सब माजर कोमल अंखटो एरुवाइ लब आरु एनेकै गुल करि लब आरु एखन पेपार पारि घरत जिखन पिहना थाके चाटनी पिसार कारणे सेखनत आमि लाहे लाहे कै खूब सावधानेरे कामटो जदि करू एनेकै पिहिब आरु साबो आपनालोकर नखत लागिब पारे आरु सावधानेरे जदि कामटो करे सहजते आपनालोके ककपीत घरते पाब पारिब बिना पैसात पेलनिया नारिकलर बाकलिर परा। पैसा थका सकलेतो किनि आनिबोय आरु जार धर पैसार असुविधा बा घरत आपुनि नारिकल बाकलि आसे तेनलोके सहजते अलप समय उलियाय कष्टरे जदि कामटो करे तेनहले आपनालोके घरते नारिकलर ककपीत सहजते पाब। देखिसेने बंधुसकल एया सब एटा बाकलिर परा जथेष्टखिनि ककपीत पोवा जाय आरु एया सब एया देखिसेने এইখিনি এটুকুৰা বাকলি আৰু এটা নাৰিকলৰ পৰা ইমানখিনি বুজিছেনে। এই সম্পূৰ্ণখিনি মই কৰাই নাই, গোটেইখিনি কৰিলে প্ৰায় দুটা টাবত প্ৰয়োজন হোৱা ককপীত আমি পাব পাৰোঁ বুজিছেনে। আৰু যিবিলাক মানে ককপীত লোৱাৰ পিছত সূতাৰ নিচিনা থাকি যায় খেৰৰ নিচিনা সেইবিলাক আমি সৰু সৰুকৈ কাটি টাবত দিব পাৰোঁ বালি মাটিৰ লগত মিক্স কৰি। আৰু বাহিৰৰ যিটো সেউজীয়া অংশ থাকে সেই অংশখিনিও আমি কামত খটুৱাব পাৰোঁ। মুঠৰ ওপৰত নাৰিকলৰ বাকলিৰ কোনো এটা অংশও পেলনীয়া নাযায়। এইবিলাক আমি টাবত যেতিয়া নতুনকৈ মাটি বালি আদি দিম তাৰ তলত যিটো বিন্ধা থাকে বিন্ধাৰ ওপৰত এই ডাঠ টান অংশখিনি পিচ পিচকৈ কাটি দিব পাৰোঁ। দিলে ইয়াৰ মাজেদি পানী সহজতে ওলাই যাব আৰু আমাৰ মানে টাবখিনিটো মানে ভাল হ'ব। ইয়াত দেখিছেনে এইবিলাকত আমি ককপীত দিছোঁ ঘৰুৱা ধৰণে প্ৰস্তুত কৰা আৰু ধুনীয়াকৈ ফুল ফুলিছে। সকলোবিলাক ফুলৰ পুলিত টাবত ৰুওঁতে ককপীত প্ৰয়োজন হয় যিহেতু মাটিখিনি অলপ কোমল হৈ থাকে, শিপাবোৰ পাৰ হ'বলৈ সুবিধা হয় আৰু পানীটো ধৰি ৰাখে। সেইকাৰণে আমি ককপীত দিবই লাগে আৰু আমাৰ এইবোৰ প্ৰতিটো টাবতে দিয়া আছে। আৰু আশা কৰিছোঁ বন্ধুসকল আপোনালোকে এতিয়াৰ পৰা নাৰিকলৰ বাকলি নেপেলাব আৰু তাৰ পৰা ঘৰতেই প্ৰস্তুত কৰি ককপীত আপোনালোকৰ ফুলৰ টাববিলাকত দিব। ইয়াৰ পৰা আপোনালোকৰ পইচাৰ ৰাহি হ'ব আৰু নাৰিকলৰ বাকলিবোৰো এনে অযথা পেলনি নাযায়। বন্ধুসকল আপোনালোকে কৰিবচোন এই পদ্ধতিটো। ধন্যবাদ।